উকা এখন দলিলত চহী কৰাই বিশ হাজাৰ টকা দি তেওঁকৰ বনাই গড়চুক অঞ্চলৰ কুমুদ শৰ্মা নামৰ এজন ব্যক্তিৰ মাটি একে গাঁৱৰে পুলিন বৰা আৰু উৎপল বৰাই হস্তগত কৰিব বিচৰাৰ অভিযোগ উখাপন হোৱাত ব্যাপক প্ৰতিক্ৰিয়াৰ সৃষ্টি হৈছে শৰ্মাৰ অভিযোগ মাতৃৰ চিকিৎসাৰ বাবে আজিৰে পৰা চৈধ্য বছৰ পূৰ্বে তেওঁ ঘৰৰ কাষৰ এটুকুৰা ভূমি বিশ হাজাৰ টকাৰ বিনিময়ত বন্ধ কৰি থৈছিল কিন্তু পৰৱৰ্তী সময়ত উকা দলিলত স্বাক্ষৰ কৰা দলিলত কুমোদ শৰ্মাৰ অজ্ঞাতে উক্ত ভূমি পঁচিছ বছৰৰ বাবে লিজত লোৱা বুলি লিখি এগৰাকী গাঁওবুঢ়াৰ স্বাক্ষৰ কৰাই লয় উল্লেখ যে যাদৱ বৰা নামৰ যিগৰাকী গাঁওবুঢ়াই ভুৱা দলিলত স্বাক্ষৰ কৰিছিল সেইগৰাকী গাঁওবুঢ়া উক্ত প্লটৰ গাঁওবুঢ়া নোহোৱা স্বত্বেও কি ৰহস্যজনক কাৰণত দলিলত স্বাক্ষৰ কৰিলে সেয়া ৰহস্যৰ বিষয় ইফালে তিনি কথাকৈ ভূমি এইদৰে বেদখলমুক্ত কৰিবলৈ চেষ্টা ৰাখি অৱশেষত পুলিন বৰা উৎপল বৰাৰ পৰা প্ৰাণৰ ভাবুকি অহাত আজি তিয়ক আৰক্ষী থানাত হাজিৰ হৈ এজাহাৰ দাখিল কৰে কুমুদ শৰ্মাৰ পৰিয়ালে যি সময়ত ভূ মাফিয়াৰ তাণ্ডৱত মধুসূদন দেখা খাটিখোৱা জনতাৰ পক্ষত অৱস্থান গ্ৰহণ কৰি ৰাজ্য চৰকাৰে ভূ মাফিয়াৰ বিৰুদ্ধে ব্যৱস্থা গ্ৰহণ কৰিছে তেনে সময়তে তিয়কৰ বনাই অঞ্চলৰ পিতা পুত্ৰ পুলিন বৰা আৰু উৎপল বৰাৰ এনে কাণ্ডই সৃষ্টি কৰিছে ৰহস্যৰ বনাই গড় চুকত ঘৰ মই টিচনত এজেৰা এখন দিছোঁ পঁচিছাৰক মই পইচা বিছ হেজাৰ লোৱাটো হয় তাৰপৰা পইচা পনিল বোৱাৰ পৰা লৈছিলোঁ মোৰ মা একেবাৰে গা ভাল নাই মোৰ হোমগাৰ্ড চাকৰিও নাছিলে বিৰাট সমস্যা পইচা বিছ হেজাৰ লোৱাটো হয় উকা কাগজ এখনত চহী কৰাটো হয় কি কয় এতিয়া মোক মাটিডোখৰ ঘূৰাই লাগে তাহাঁতি ঘূৰাই নিদিয়ে কিমান মানে তিনি কথাতকৈ অকণমান বেছি হ'ব চৈধ্য বছৰমান হৈছে মই গমেই নাপাওঁ পাঁচ বছৰে লিখিছ নে কেইবছৰ লিখিছত দিছে নেকি লিজত কি কয় নিদিয়ে হয় পইচা লাগে এক লাখ মই এক লাখ পইচা ক'ৰবাত দিওঁ বোৱা আৰু উৎপল এতিয়া উৎপল বোৱা একে গৈ আছো গোটেই বনাই গৈছোঁ চাহ বাগান কৰিলে হয় মই উকা কাগজ এটাহে লিখিলোঁ মই গমেই নাপাওঁ ন এতিয়াতো চৈধ্য বছৰেই হ'ল এতিয়া মই কৈছোঁ বাগা হেৰি মাদ্যসোক ঘূৰাই দিয়া তাহাঁতি এতিয়া মাদ্যসক ঘূৰাই নিদিয়ে তাহাঁতি এতিয়া মোৰ লগত দম কৰিবলৈহে মন তাহাঁতৰ ভয়ত মই এতিয়া পঠাই পথাইহে পোনাওঁ মাৰিম কৈছে নেকি মাৰিবই তাহাঁতি আগত এবাৰ মাৰি থৈছে এইবোৰ কেছতে